চতমহীয়া বানত বিধ্বস্ত রাজ্যৰ কেইবাটাও অঞ্চল। বাৰিষা অহাই নাই, কিন্তু বাৰিষাৰ পূৰ্বে এতিয়া বানত ডুবিল এটাৰ পাছত আন এটা অঞ্চল। এবাৰ চতমহীয়া বানতেই পৰিল গহপুৰ। সতৰং নৈৰ পানীয়ে বুৰাই পেলালে গহপুৰৰ বিস্তীৰ্ণ অঞ্চল। মথাউৰি নিৰ্মাণৰ বাবে বৰ্তমানৰ মন্ত্ৰী পীযুষ হাজৰিকাই ঠিকাদাৰক দিছিল তিনি মাহৰ সময়। কিন্তু তিনিমাহ উকলি যোৱাৰ পাছতো ঠিকাদাৰে কাম সম্পন্ন নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। ক'বলৈ লগীয়া আমাৰ একোৱে নাই, কাৰণ আজি আমি তিনি বছৰ ধৰি এনেকুৱা ভুগি আছো ভুক্তভোগী ৰাইজ। কাৰণ যিটো মাথাউৰি আমাৰ বান্ধিব লৈছিলে এতিয়ালৈকে বান্ধা নাই, আৰু যোনটো চাইডে ভঙা নাই সেইটো চাগে আগতীয়াকৈ বান্ধি আছে মাথাউৰিটো, আৰু আমাৰ যোনটো চাইডে ভাঙিছে আজি তিনি চাৰি জগাত এইটো বান্ধিব লাগিছিল, কিন্তু এইটো বন্ধা নাই। বাৰিষা আহিলে আমাৰ এনেকৈ প্ৰতি বছৰে এনেকৈ অসুবিধা হয়। এতিয়া বান্ধি দিম বুলি কৈছে, আজি তিনিমাহ আগৰ পৰা লাগি আছে, এতিয়ালৈকে 10টা 15টা মানুহ লৈ পেলাই এতিয়া কাম কৰিলে এনেকৈ কাম হ'ব জানো? আজি কিমান দিন হৈছে এনেকুৱা অৱস্থা কৰি আছে, আৰু যোনে আগৰ ঠিকালৈ সি এতিয়ালৈকে অহা নাই চাবলৈ। তিনিমাহ উকলি যোৱাৰ পিছতো মাত্ৰ 10% কাম সম্পূৰ্ণ কৰাৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে। ধাৰাষাৰ বৰষুণৰ বাবে বৃদ্ধি পাইছিল সতৰং নৈৰ জলস্তৰ। আৰু বাৰিষাৰ পূৰ্বে সতৰং নৈৰ বাঢ়নি পানী এইদৰে গহপুৰৰ কেইবাটাও প্ৰান্তত আৰম্ভ কৰিছে তাণ্ডৱ। ব্যুৰো ৰিপৰ্ট, টাইম 8। চতমহীয়া বানত বিধ্বস্ত ৰাজ্যৰ কেইবাটাও অঞ্চল। বাৰিষা অহাই নাই, কিন্তু বাৰিষাৰ পূৰ্বে এতিয়া বানত ডুবিল এটাৰ পাছত আন এটা অঞ্চল। এবাৰ চতমহীয়া বানতেই পৰিল গহপুৰ। সতৰং নৈৰ পানীয়ে বুৰাই পেলালে গহপুৰৰ বিস্তীৰ্ণ অঞ্চল। মথাউৰি নিৰ্মাণৰ বাবে বৰ্তমানৰ মন্ত্ৰী পীযুষ হাজৰিকাই ঠিকাদাৰক দিছিল তিনি মাহৰ সময়। কিন্তু তিনিমাহ উকলি যোৱাৰ পাছতো ঠিকাদাৰে কাম সম্পন্ন নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। ক'বলৈ লগীয়া আমাৰ একোৱে নাই, কাৰণ আজি আমি তিনি বছৰ ধৰি এনেকুৱা ভুগি আছো ভুক্তভোগী ৰাইজ। কাৰণ যিটো মাথাউৰি আমাৰ বান্ধিব লৈছিলে এতিয়ালৈকে বান্ধা নাই, আৰু যোনটো চাইডে ভঙা নাই সেইটো চাগে আগতীয়াকৈ বান্ধি আছে মাথাউৰিটো, আৰু আমাৰ যোনটো চাইডে ভাঙিছে আজি তিনি চাৰি জগাত এইটো বান্ধিব লাগিছিল, কিন্তু এইটো বন্ধা নাই। বাৰিষা আহিলে আমাৰ এনেকৈ প্ৰতি বছৰে এনেকৈ অসুবিধা হয়। এতিয়া বান্ধি দিম বুলি কৈছে, আজি তিনিমাহ আগৰ পৰা লাগি আছে, এতিয়ালৈকে 10টা 15টা মানুহ লৈ পেলাই এতিয়া কাম কৰিলে এনেকৈ কাম হ'ব জানো? আজি কিমান দিন হৈছে এনেকুৱা অৱস্থা কৰি আছে, আৰু যোনে আগৰ ঠিকালৈ সি এতিয়ালৈকে অহা নাই চাবলৈ। তিনিমাহ উকলি যোৱাৰ পিছতো মাত্ৰ 10% কাম সম্পূৰ্ণ কৰাৰ অভিযোগ ঠিকাদাৰৰ বিৰুদ্ধে। ধাৰাষাৰ বৰষুণৰ বাবে বৃদ্ধি পাইছিল সতৰং নৈৰ জলস্তৰ। আৰু বাৰিষাৰ পূৰ্বে সতৰং নৈৰ বাঢ়নি পানী এইদৰে গহপুৰৰ কেইবাটাও প্ৰান্তত আৰম্ভ কৰিছে তাণ্ডৱ। ব্যুৰো ৰিপৰ্ট, টাইম 8।